আলফা স্বাধীনৰ শিবিৰৰ এটা ভাইৰেল ভিডিঅ' আৰু এই ভাইৰেল ভিডিঅ'ক লৈ এতিয়া তোলপাৰ লাগিছে এটা পৰিয়ালৰ মাজত এটা ভাইৰেল ভিডিঅ'ক কেন্দ্ৰ কৰি এটা পৰিয়ালৰ মাজত এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে হয় মাঘৰ বিহু সমগ্ৰ অসমবাসীয়ে অতি হেঁপাহেৰে মাঘৰ বিহু উদযাপন কৰিলে লগে ভাগে উৰুকাৰ নিশা এসাঁজ খাই মেজিৰ জুইত সেৱা জনালে সকলোৰে মংগল কামনাৰ বাবে তাৰপিছতে আলফা স্বাধীনৰ শিবিৰৰ এটা ভাইৰেল ভিডিঅ' মাঘৰ বিহু উদযাপন কৰিছে আলফা স্বাধীনৰ কেডাৰসকলে আলফা স্বাধীনৰ সদস্যসকলে মই আপোনালোকক দেখুৱাম মোৰ পিছপিনে সেই ভিডিঅ' য'ত আপোনালোকে দেখিবলৈ পাব কেনেদৰে মেজিৰ জুইৰ চৌদিশে তেওঁলোকে নাচি বাগি ভোগালী বিহু আনন্দ কৰিছে অসমীয়াৰ হেঁপাহৰ অসমীয়াৰ বাপতি সাহোন এয়া ভোগালী বিহু উদযাপন কৰিছে চাওক সেই দৃশ্য এনেদৰে মেজিৰ জুইৰ সন্মুখত নাচি বাগি সকলোৱে আলফা স্বাধীনৰ কেদাৰসকলে ভোগালী বিহু উদযাপন কৰিছে আৰু এই ভিডিঅ' ইতিমধ্যেই ভাইৰেল হৈ পৰিছে এই ভাইৰেল ভিডিঅ'ক লৈ এটা পৰিয়ালত কিয় তোলপা লাগিছে সেয়াও মই আপোনালোকক জনাম কিন্তু প্ৰথমেই চাওক কেনেদৰে এয়া পৰেশ বৰুৱাৰ শিবিৰত ভোগালী বিহু উদযাপনৰ দৃশ্য সকলোৱে নাচি বাগি আনন্দ স্ফূৰ্তি কৰিছে ডিঙিত গামোচা পিন্ধি ভোগালী বিহু উদযাপন কৰিছে আৰু তাৰ পিছত এটা পৰিয়াল এয়া এগৰাকী শিক্ষক পিতৃ এই শিক্ষক পিতৃৰ এতিয়া হাহাকাৰ কৰি উঠিছে এই শিক্ষক পিতৃয়ে কাটৰ আহ্বান জনাইছে পৰেশ বৰুৱাক কিয় আহ্বান জনাইছে এয়া মোৰ পিছপিনে দেখিছে এজন সফল যুৱক এয়া হৈছে অভিলেখ বৰা এই যুৱকজনৰ নাম অভিলেখ বৰা এই অভিলেখ বৰাই প্ৰায় দুবছৰ পূৰ্বেই আলফা স্বাধীনত যোগদান কৰিছে আৰু এই ভাইৰেল ভিডিঅ' দেখাৰ পিছত কিয় হাহাকাৰ লাগিল পৰিয়ালটোত এই দুবছৰ পিছতহে পৰিয়ালটো অৱগত হৈছে যে তেওঁলোকৰ সন্তান অভিলেখ বৰাই আলফা স্বাধীনত যোগদান কৰিছে এই যে বিহু উদযাপন কৰিছে আলফা স্বাধীনৰ শিবিৰত এই বিহু উদযাপন কৰোঁতে যিজন যুৱকে গান গাইছিল যিজন যুৱকে বিহু গাইছিল সেই যুৱকজনেই হৈছে অভিলেখ বৰা এই ভিডিঅ'ত স্পষ্ট ৰূপত অভিলেখ বৰাক প্ৰত্যক্ষ কৰিছে পিতৃ মাতৃয়ে পৰিয়ালৰ লোকে আৰু তাৰ পিছতেই হাহাকাৰ লাগিছে পৰিয়ালটোত তেওঁলোক অৱগত হৈছে যে তেওঁলোকৰ সন্তান তেওঁলোকৰ পুত্ৰ অভিলেখ বৰাই আলফা স্বাধীনত যোগদান কৰিছে দুবছৰ পূৰ্বৰ কথা এয়া দুবছৰ পূৰ্বেই তেওঁ আলফা স্বাধীনলৈ গমন কৰিছিল আৰু এইজন সফল যুৱক এজন সুঠাম যুৱক অভিলেখ বৰা অভিলেখ বৰাৰ আছে এটি চাৰি বছৰীয়া সন্তান এতিয়া অভিলেখ বৰাৰ এই ফটো দেখি অভিলেখ বৰাৰ এই ভিডিঅ' দেখি হাহাকাৰ কৰি উঠিছে পৰিয়ালটোৱে পৰেশ বৰুৱাক কাটৰ আহ্বান জনাইছে পিতৃয়ে পিতৃ এগৰাকী শিক্ষক শিক্ষক পিতৃ উচ্চ কমল বৰাই পৰেশ বৰুৱাক কাটৰ অনুৰোধ জনাইছে যাতে তেওঁলোকৰ সন্তানক তেওঁলোকৰ পুত্ৰক পুনৰ ঘৰলৈ উভতাই পঠিয়ায় এয়া এগৰাকী অসহায় পিতৃৰ আহ্বান পৰেশ বৰুৱালৈ লগতে পুত্ৰলৈ আহ্বান পুত্ৰ অভিলেখ বৰালৈ শিক্ষক পিতৃ উচ্চ কমল বৰাৰ কাটৰ অনুৰোধ কাটৰ আহ্বান যে ঘৰৰ ল'ৰা ঘৰলৈ উভতি আহক লগতে জনাইছে আন কিছু আন কিছু অনুৰোধ পৰেশ বৰুৱাক পৰেশ বৰুৱাক অনুৰোধ জনাইছে পৰেশ বৰুৱাক অনুৰোধ জনাই কৈছে যে ভাল কাম কৰক ভাল চিন্তা কৰক আলোচনাৰ মজিয়ালৈ আহক আলোচনা সমাপন কৰি অসমত শান্তি প্ৰতিষ্ঠা কৰক এগৰাকী পিতৃৰ আহ্বান পৰেশ বৰুৱালৈ তুলপা লগাইছে এই ভিডিঅ'টোৱে এই অসহায় পৰিয়ালটোৰ মাজত পিতৃৰ কাটৰ অনুৰোধ আমাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ সন্মুখত এনেদৰেই পৰেশ বৰুৱালৈ কাটৰ আহ্বান জনাইছে পিতৃ উচ্চ কমল বৰাই যে এতিয়া সৎ চিন্তা কৰক সুচিন্তা কৰক আলোচনাৰ মেজলৈ আহক আৰু লগতে চাৰি বছৰীয়া পুত্ৰক চাই অভিলেখ বৰাই ঘৰলৈ উভতি আহক এগৰাকী অসহায় পিতৃৰ এই কাঠৰ আহ্বান নিজৰ পুত্ৰলৈ ল'ৰাটোৰ মুখলৈ চাই পৰিয়ালৰ মুখলৈ চাই একমাত্ৰ পুত্ৰ অভিষেক বৰালৈ এগৰাকী অসহায় পিতৃৰ এই কাঠৰ অনুৰোধ কাটৰ আহ্বান যে ঘৰৰ ল'ৰা ঘৰলৈ উভতি আহক চাৰি বছৰীয়া পুত্ৰ সন্তানটিয়ে এতিয়া এই ভিডিঅ'ত পিতৃক দেখি হাহাকাৰ কৰি উঠিছে পিতৃক বিচাৰি হাহাকাৰ কৰিছে চাৰি বছৰীয়া পুত্ৰ সন্তানে অৰ্থাৎ যেতিয়া অভিলেখ বৰাই আলফা স্বাধীনত যোগদান কৰিছিল তেতিয়া পুত্ৰৰ বয়স আছিল মাত্ৰ দুবছৰ দুবছৰীয়া পুত্ৰ সন্তানক এৰি অৰণ্যৰ মাজলৈ গৈছিল অভিলেখ বৰা আৰু সেই অভিলেখক আজি বছৰ পিছত এই ভিডিঅটোত দেখি এনেদৰে হাহাকার কৰি উঠিছে পিতৃ পিতৃ মন্তব্য আমাৰ নিউজ অসম নৰ্থ বুলেটিন বুলেটিনসমূহত আমি আগবঢ়াইছোঁ আৰু সেই মন্তব্যই এই মুহূৰ্তত মই ডিজিটেল লাইভত আহিছোঁ আপোনালোকক জনাইছোঁ যে এনেদৰে আহ্বান জনাইছে নিজৰ পুত্ৰক যে চাৰি বছৰীয়া পুত্ৰ সন্তানৰ মুখলৈ চাওক এবাৰ পিতৃ মাতৃৰ মুখলৈ চাই ঘৰৰ পৰিয়ালৰ মুখলৈ চাই উভতি আহক পুনৰ আপোন ঘৰলৈ অভিলেখ বঢ়াই এই আহ্বান পিতৃৰ লগতে আমি জনাইছোঁ যে পৰেশ বৰুৱালৈ কাটৰ আহ্বান পিতৃক আলফা স্বাধীনত যোগদান কৰা নিজ সন্তানক ঘৰলৈ উভতাই পঠাবলৈ পৰেশ বৰুৱাক আহ্বান জনালে লগতে অসমৰ ভাল চিন্তা কৰি ঘৰলৈ উভতি আহি আলোচনা কৰিবলৈ আলফাৰ মুখ্য সেনাধ্যক্ষগৰাকীক আহ্বান জনালে অভিলেখ বৰাৰ পিতৃ উচ্চ কমল বৰাই অসমৰ কাৰণে ভাল চিন্তা ভাৱনা কৰি আলোচনাৰ মেজলৈ আহক এই সমস্যাৰ সমাধান কৰক এই আহ্বান জনালে পিতৃয়ে পুনৰ জনাইছো এই ভিডিঅ'টো যিটো ভিডিঅ' আপোনালোকে প্ৰত্যক্ষ কৰিছে এই ভিডিঅ'টো চাই এই পৰিয়াল কান্দোনৰ ৰোল উঠিছে যিসময়ত যোৱা ঊনত্ৰিশ ডিচেম্বৰত শান্তি চুক্তি স্বাক্ষৰ হ'ল শান্তি চুক্তি স্বাক্ষৰ হোৱাৰ পাছত মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে পৰেশ বৰুৱাৰ সৈতে আলোচনাৰ গতি এতিয়া ত্বৰা্বিত হ'ব নব্বৈ শতাংশ এতিয়া উগ্ৰপন্থীৰ সমস্যা অসমত নাই মাত্ৰ দহ শতাংশ আছে তাকো বৰুৱা বোটার কারণে আর এই গোটটোক আলোচনার মেজলে অনার সুচল এটা পরিবেশ রচনা করা হব বুলি মুখ্যমন্ত্রীগিয়ে উল্লেখ করেছে জানুয়ারির প্রথম দিনটোতে সাংবাদিকর সঙ্গে হওয়া আলাপত মুখ্যমন্ত্রী সেই প্রতিশ্রুতি প্রদান করেছে কিন্তু পিছতো তারপতো হল আন বহুজনেই আলফা স্বাধীনত যোগদান করেছে শান্তি চুক্তির পূর্বে আলফা স্বাধীনত যোগদান কৰিছিল ডিব্ৰুগড়ৰ এগৰাকী প্ৰতিষ্ঠিত সাংবাদিকে বিদ্যুৎ মহন্ত নামৰ এগৰাকী সাংবাদিকে যোগদান কৰিছিল আলফা স্বাধীনত আৰু তাতোকৈ আশ্চৰ্যকৰ কথা যে শান্তি চুক্তি স্বাক্ষৰ হোৱাৰ পাছত এগৰাকী কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী আই আই টি গুৱাহাটীৰ এগৰাকী কৰ্মচাৰী শিৱসাগৰৰ গৌতম গগৈ নামৰ এজন প্ৰতিষ্ঠিত যুৱকেও যোগদান কৰিলে আলফা স্বাধীনত এই বিষয়সমূহে কিন্তু যথেষ্ট চৰ্চা লাভ কৰিছিল ভবা হৈছিল যে প্ৰথম অৱস্থাত কৰ্ম সংস্থাপনহীনতাত ভুগি নিৰাশ হৈ হতাশ হৈ অসমৰ যুৱক যুৱতীসকল অৰণ্যলৈ গৈছে আলফা স্বাধীনত যোগদান কৰিছে কিন্তু তাৰ সম্পূৰ্ণ বিপৰীত ছবি এতিয়া দেখিবলৈ পোৱা হৈছে ৰাজ্যখনত সুপ্ৰতিষ্ঠিত কেন্দ্ৰীয় চৰকাৰৰ লোভনীয় চাকৰি এৰি হ'লেও আলফালে আলফা স্বাধীনলৈ গৈছে কিয় গৈছে কি কাৰণত গৈছে এইসমূহ অতি বিশ্বৰ বিষয় আৰু তাৰ মাজতে আলফা স্বাধীনৰ শিবিৰত এয়া ভোগালী বিহু উদযাপন কৰা হ'ল আৰু এই ভোগালী বিহুতে দেখিবলৈ পোৱা হ'ল অসমৰ এইগৰাকী যুৱক ডিব্ৰুগড়ৰ খোৱাং আমি পৰিচয়টো এই মুহূৰ্তত জনাইছোঁ ডিব্ৰুগড়ৰ খোৱাঙৰ দুই নম্বৰ চৰাই হাবি গাঁৱৰ ঘৰ অভিলেখ বৰাৰ হয় ডিব্ৰুগড়ৰ এইজন যুৱক অভিলেখ বৰাৰ ঘৰ ডিব্ৰুগড়ৰ খোৱাঙৰ দুই নম্বৰ চৰাই হাবি গাঁও এই চৰাই হাবি গাঁৱৰে বাসিন্দা অভিলেখ বৰা দুবছৰ পূৰ্বে আলফা স্বাধীনত যোগদান কৰিছিল তেতিয়া দুবছৰীয়া পুত্ৰ সন্তানক পত্নীক পিতৃ মাতৃক এৰি থৈ গৈছিল ঘন অৰণ্যৰ মাজলৈ স্বাধীন অসমৰ সপোন দেখি এইজন যুৱক কিন্তু স্বাধীন অসম এই স্বাধীন অসমৰ এই চৰ্তক লৈয়ে এতিয়া আলোচনা প্ৰক্ৰিয়া যেন ক'ৰবাত স্থবিৰ হৈ পৰিছে আলোচনা প্ৰক্ৰিয়াই গতি লাভ কৰা নাই যিসময়ত আলফা আৰু কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰৰ মাজত ত্ৰিপাক্ষিক চুক্তি স্বাক্ষৰ হ'ল তেতিয়াই পৰেশ বৰুৱাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছিল যে সাৰ্বভৌমত্ব আৰু স্বাধীন অসমৰ সৈতে কেতিয়াও আপোচ কৰা নহয় তিনিটাকৈ চৰ্ত আৰোপ কৰিছিল পৰেশ বৰুৱাই যে স্বাধীন পতাকা লাগিব সমান্তরাল স্বাধীন সংবিধান লাগিব পৃথক সংবিধান পৃথক পতাকা আৰু রাজনৈতিক অধিকার এই তিনটা শর্ত আরোপ করেছিল পড়শ আৰু আর পিছত পরশ বড় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব কৈছিল যে স্বাধীন অসমৰ প্রধানমন্ত্রী হওয়ার হওয়ার যোগ্যতা আছে হিমন্ত বিশ্ব শর্মার আৰু ঠিক তাৰ এদিন পাছতেই সংবাদমেলত সাংবাদিকসকলৰ সৈতে হোৱা আলাপত মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল যে পোন্ধৰ দিনৰ পেকেজ লৈ আহক অসমলৈ পোন্ধৰ দিনৰ ছেফ পেকেজ আগবঢ়াইছিল পৰেশ বৰুৱালৈ যাতে পৰেশ বৰুৱাই এই পোন্ধৰ দিনত অসমখন এবাৰ চাই যায় ত্ৰিছ বছৰ পূৰ্বে এৰি যোৱা সেই অসম আজি সেই অসম হৈ থকা নাই পৰেশ বৰুৱাই অসমলৈ আহি যিসমূহ সমস্যা আছিল সেই সমস্যাসমূহ কেনেদৰে আছে সেয়া চাবলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰীয়ে লগতে অসমৰ লোকৰ সৈতে দহ হাজাৰ অসমৰ লোকৰ সৈতে টেলিফোনত কথা পাতিবলৈ আহ্বান জনাইছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেতিয়াহে বুজি পাব অসমৰ দুখ দুৰ্দশা ক'ত সোমাই আছে অসমবাসীৰ দুখ বেদনা ক'ত আছে সেয়া বুজি উঠিব পৰেশ বৰুৱাই যদি পৰেশ বৰুৱাই পোন্ধৰ দিন অসমত থাকি যায় তেতিয়াহ'লে পৰেশ বৰুৱাৰ যি স্বাধীন অসমৰ চৰ্ত যি দাবী চনত আছে সেয়া আপোনা আপুনি সলনি হৈ যাব বুলিও মুখ্যমন্ত্ৰীগৰাকীয়ে দৃঢ়তাৰে কৈছে গতিকে মুখ্যমন্ত্ৰীৰ সেই আহ্বানৰ প্ৰতি পৰেশ বৰুৱাই অনাগত সময়ছোৱাত কি সঁহাৰি জনায় সেয়া লক্ষণীয় হ'ব কিন্তু যি ত্ৰিপাক্ষিক চুক্তি স্বাক্ষৰ হ'ল এই ত্ৰিপাক্ষিক চুক্তিক লৈ মুঠেও সন্তুষ্ট নহয় পৰেশ বৰুৱা তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল আৰু তাৰ পিছত দেখিবলৈ পোৱা হৈছিল বহুজন কিন্তু প্ৰতিষ্ঠিত যুৱকে আলফা স্বাধীনত যোগদান কৰিলে আৰু এয়া ডিব্ৰুগড়ৰ যুৱক এজন ডিব্ৰুগড়ৰ খোৱাঙৰ দুই নম্বৰ চৰাই হাবি গাঁৱৰ অভিলেখ বৰা আৰু এই অভিলেখ বৰাই এতিয়া এনেদৰেই আলফা স্বাধীনৰ শিবিৰত বিহু গাই থকা বিহু নাচি থকা দৃশ্য দেখি এই ভাইৰেল ভিডিঅ' দেখি এনেদৰে কান্দি উঠিছে পুনৰ এটা পৰিয়াল অভিলেখ বৰাৰ পিতৃ উচ্চ কমল বৰাই আমাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ জৰিয়তে এই আহ্বান জনাইলে পুত্ৰক যে চাৰি বছৰীয়া বৰ্তমান চাৰি বছৰ হৈছে পুত্ৰ সন্তান চাৰিবছৰীয়া পুত্ৰ সন্তানৰ মুখলৈ চাই উভতি আহক ঘৰলৈ পৰেশ বৰুৱালৈ আহ্বান এইগৰাকী দুৰ্ভগীয়া পিতৃৰ যে অসমৰ সুচিন্তা কৰক অসমৰ ভাল চিন্তা কৰি ঘৰলৈ উভতি আহক আৰু আলোচনা কৰি এই সমস্যাৰ সমাধান কৰক এই আহ্বান এইগৰাকী পিতৃ উচ্চ কমল বৰাৰ আমাৰ সাংবাদিকৰ সন্মুখত আজি এনেদৰেই তেওঁ দুখ প্ৰকাশ কৰিলে আৰু পৰিয়ালটোৰ মাজত কান্দোনৰ ৰোল উঠিছে ভোগালী বিহু উদযাপন কৰা হৈছে আলফা স্বাধীনৰ শিবিৰত প্ৰায়ে ৰঙালী বিহুৰ সময়ত ভোগালী বিহুৰ সময়ত এনেকুৱা পৰিৱেশ আলফা স্বাধীনৰ শিবিৰত দেখিবলৈ পোৱা যায় বিহু অসমীয়াৰ প্ৰাণ আৰু এই বিহু এনেদৰে অৰণ্যৰ মাজতো উদযাপন কৰিছে আলফা স্বাধীনৰ কেডাৰসকলে সদস্যসকলে আৰু তাতেই গীত গোৱা যুৱকজনেই হৈছে ডিব্ৰুগড়ৰ খোৱাঙৰ দুই নম্বৰ চৰাই হাবি গাঁৱৰ অভিলেখ বৰা যি নেকি দুবছৰ পূৰ্বেই আলফা স্বাধীনত যোগদান কৰিছিল আৰু এই ভিডিঅ' দেখি তেওঁলোক পৰিয়ালৰ লগত অৱগত হৈছে যে তেওঁলোকৰ পুত্ৰই আলফা স্বাধীনত যোগদান কৰিছে গতিকে আমি পুনৰ জনাইছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ জৰিয়তে নিজৰ পুত্ৰৰ মুখলৈ চাই নিজৰ ল'ৰাটোৰ মুখলৈ চাই পিতৃ মাতৃৰ মুখলৈ চাই পৰিয়ালৰ মুখলৈ চাই ঘৰৰ একমাত্ৰ পুত্ৰ অভিলেখ ঘৰলৈ উভতি আহক এয়া আহ্বান অভিলেখৰ পিতৃ উচ্চ কমল বৰাৰ আৰু এনেদৰেই এই ভাইৰেল ভিডিঅ' এই ভাইৰেল ভিডিঅ' চৰ্চা লাভ কৰি আছে বৰ্তমান ৰাজ্যত এই ভাইৰেল ভিডিঅ' সম্প্ৰতি ছ'চিয়েল মিডিয়াত দেখিবলৈ পোৱা হৈছে আৰু যি দৃশ্য দেখি আমি জনাইছোঁ এই পৰিয়ালটোৰ মাজত এতিয়া কেৱল হাহাকাৰ কান্ধনৰ ৰ'ল উঠিছে ধন্যবাদ জনাইছোঁ লাইভত আপুনি অংশগ্ৰহণ কৰাৰ কাৰণে নমস্কাৰ